নমস্কাৰ আজি বহুত দিনৰ মূৰত এটা আনবক্সিং ভিডিঅ' লৈ আহিছোঁ আজি মই আনবক্সিং কৰিম এটা মোবাইল আৰু মোবাইলটো হৈছে Realme 9 Pro Plus আৰু এইটো মই Flipkartৰ পৰা আনিছিলোঁ আৰু এইটো অলৰেডি মই আনবক্স কৰিছোঁই কিন্তু হলেও আপোনালোকক এবাৰ আনবক্স কৰি দেখুৱাম আৰু ইয়াৰে ডেলিভাৰ বয়ে আনবক্সিং কৰা ভিডিঅ'টো মই ৰাখি থৈ দিছিলোঁ আৰু এইটো ভিডিঅ' কাৰণ ইমান দাম দি মোবাইলটো আনিছোঁ যিহেতু তাতে খুলি মেলি চাই আনিব লাগিবতো গতিকে তেওঁলোককে খুলি চাব দিছিলোঁ আৰু ঠিকে থাকা আছিল বস্তুটো মোবাইলটো আৰু ঘৰত আহি মই এতিয়া আনবক্সিংটো কৰিম তো আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু বক্সটোৰ মই টেপটো মই কাটি থৈছিলোঁ আৰু এতিয়া মই খুলি দেখুৱাম আৰু এইখন বিলখন আপোনালোকক আগতে দেখুৱাইলোঁ আৰু টোটেল এমাউণ্ট হৈছে 21,028 আৰু ইয়াৰে মই ডিছকাউণ্ট পাইছোঁ 6,000 ডিছকাউণ্ট HDFC বেংকৰ পৰা ডাইৰেক্ট 6,000 ডিছকাউণ্ট পাইছোঁ আৰু এতিয়া এইটো আমি ওপেন কৰিম তাৰ আগতে বক্সটোৰ গোটেইখিনি সাইড মই দেখুৱাই লৈছোঁ আৰু এইটো কেমেৰা দিছে Sony IMXৰ কেমেৰা OIS কেমেৰা হয় আৰু ফাষ্ট চাৰ্জিং সাপোৰ্ট 60 ওয়াটৰ আৰু আপোনাৰ এইটো ভেৰিয়েণ্টটো হৈছে 8GB আৰু 128GB আৰু কালাৰটো হৈছে Aurora গ্ৰীণ কালাৰ লুকটো দেখিবলৈ খুবেই ভাল আৰু এইটো সাইড মই দেখুৱাই দিছোঁ বিভিন্ন কিবা কিবি দিয়া আছে আৰু ইয়াতে লিখা আছে 8GB আৰু 128GB আৰু এইটো জুলাইৰ 1 তাৰিখৰ পৰা 6 তাৰিখলৈকে অফাৰটো চলি আছিল মই 1 তাৰিখে অৰ্ডাৰটো কৰিছিলোঁ তাৰ কাৰণে মই 6,000 ডিছকাউণ্ট এটা পাইছোঁ আৰু এতিয়া বক্সটো ওপেন কৰিলোঁ বক্সটো ওপেন কৰাৰ পিছত এইটো আপোনাৰ ইয়াতে বাহা এটা আছে ইয়াতে কভাৰ এটা আছে প্লাষ্টিক কভাৰ হয় ৰাবাৰ টাইপ তাৰ আগতে এইবিলাক ডকুমেণ্টেশ্যন তো এইবিলাক আমাৰ দৰকাৰ নাই অলপ দেখুৱাই দিছোঁ হলাও আৰু এখন ইয়াতে আছে আৰু কেনেকৈ কি ইউজাৰ মেনুৱেল এইবিলাক দিয়া আছে আৰু এইটো সিম এজেক্টাৰ টুল আৰু মই এইখিনি গোটেইখিনি বাহাতত ভৰাই মই সাইডত ৰাখি থম ইয়াৰ পিছত আপোনালোকক মই মোবাইলটো দেখুৱাম কেনেকুৱা কি কভাৰটো মই থৈ দিছোঁ কভাৰটো খুব ভাল হয় আৰু এইবিলাক কভাৰ দুদিনমান পিছতে হালধীয়া পৰি যাব ইউজ কৰাৰ লগে লগে তাৰপিছত এইটো মেইন বস্তুটো মোবাইলটো তাৰ আগতে মোবাইলটো দেখুৱাৰ আগতে ইয়াৰ লুকটো দেখুৱাই দিছোঁ আৰু ইয়াতে এইটো চাৰ্জাৰ এডাপ্টাৰটো আৰু এডাল কেবলডাল USB কেবল নহয় এইটো Type-C কেবল হয় এইটো ইয়াৰে মই কেবলটো দেখুৱাই দিছোঁ অলপ আৰু এইডাল কেবলটা মই সাইডত থৈ দিছোঁ আৰু এইটো আপোনাৰ এডাপ্টাৰ সুপাৰ ফাষ্ট একদম চাৰ্জ দিলে আপোনাৰ 30 বা 35 মিনিটৰ ভিতৰত ফুল চাৰ্জ হৈ যায় 0ৰ পৰা যদি আপুনি চাৰ্জ দিয়ে আৰু মোটামুটি 5 মিনিটত 15-20% মান চাৰ্জ হৈ যায় খুব বেছি ফাষ্ট চাৰ্জিং হয় তো তাৰ কাৰণে এইটো ভাল বেটাৰী বেকআপো ভাল ইয়াৰ বেটাৰী বেকআপ ধুনীয়া একদিন চলি যায় আৰু তো এতিয়া মই মোবাইলটো দেখুৱাই দিম ইয়াৰে পলিথিন এটাত ভৰোৱা আছে তো এইটো মই এতিয়া খুলি লৈছোঁ খুব নাইস লুকিং ইয়াৰে মই স্ক্ৰীনখন দেখুৱাই দিছোঁ আৰু ইয়াৰে ডিসপ্লেটো আছে Amoled Display আৰু ইয়াৰে বেক সাইডৰ লুকটো দেখুৱাই দিছোঁ খুব ভাল ডিজাইন কৰিছে এইবাৰ Realme এইটো আৰু ইয়াতে তিনিটা কেমেৰা দিছে আৰু এই Realme 9 Pro Plusৰ আপোনাৰ এইটো প্ৰচেছৰটো দিয়া আছে আপোনাৰ Dimensity 920 5G প্ৰচেছৰ আৰু 90 Hzৰ সুপাৰ Amoled Display আৰু 60 ওয়াটৰ সুপাৰ টাচ চাৰ্জাৰ পিছফালে চাৰ্জাৰ স্পিকাৰ আৰু হেডফোন লগোৱা 3.5mm জেকটো আছে আৰু এইটো সাইডে আছে আপোনাৰ পাৱাৰ অফ অন বুটন আৰু এইফালে এইটো সাইডে আছে এইটো সিম এজেক্টাৰ টুলৰ এইটো সিম ঘব পাৰে আৰু এইটো ভলিউম আপ ডাউন তো এতিয়া মই এইটো পাৱাৰ অন কৰিম আৰু অন কৰি মই গোটেইখিনি বস্তু ঠিক ঠাক কৰি ল'ম তো তাৰ পিছত আপোনালোকক ভিডিঅ'টো দেখাম আৰু মই গোটেইখিনি সেটআপ কমপ্লিট কৰি ল'লোঁ আৰু এতিয়া মোবাইলটো খুলি লৈছোঁ গোটেইখিনি এপ প্ৰি ইনষ্টল এপ কেইটামান আছিলে মই এইবিলাক আনইনষ্টল কৰি নতুন এপ কিছুমান ইনষ্টল কৰিছোঁ আৰু মই এতিয়া সেটিংছটো ওপেন কৰি দেখুৱাইছোঁ বিভিন্ন ধৰণৰ ফিচাৰ্ছ আছে সেটিংছত তাৰ আগতে মই বেটাৰী সেটিংছটো অলপ দেখুৱাই দিছোঁ বেটাৰীটো ঠিক ঠাক আৰু 4500 mAhৰ বেটাৰী
পুৰা বেটাৰী বেকআপ ভাল, একদিন চলি যাব গেম চেম যদি ইমান নেখেলা আপোনালোকে। আচলতে মই এইটো গেমিঙৰ কাৰণে অনা নাই, কেমেৰা ভিডিঅ'ৰ কাৰণে আনিছোঁ মই। আৰু এইটো আপোনাৰ প্ৰচেচাৰটো দিয়া আছে Dimensity 920 অক্টাকোৰ মডেল, এইটো RMX 3392 আৰু 8GB ভেৰিয়েণ্টৰ প্লাছ 3GB এণ্ড্ৰইড ভাৰ্চন আপোনাৰ 12 দিয়া আছে এইবাৰ। আৰু এই মোবাইলটোৰ মই গোটেইখিনি ফিচাৰ্ছৰ কথা উল্লেখ কৰিব নাযাওঁ বাৰু, বহুত দীঘলীয়া হ'ব ভিডিঅ'টো। আৰু ইয়াৰে যিটো ছাউণ্ড কোৱালিটি আৰু ডলবি এটমছ দিছে এইবাৰ, ডলবি এটমছৰ কাৰণে ছাউণ্ড কোৱালিটি খুব হাই মিউজিক বজাই চালে আপোনালোকে গম পাব। আৰু মই এইবিলাক দেখুৱাই নাথাকোঁ, আৰু মেইন মই এইবাৰ কেমেৰাটো দেখুৱাম। কেমেৰাৰ এইবাৰ ছনীৰ কেমেৰা দিছে, ছনী IMX YS কেমেৰা, খুব ভাল কেমেৰা দিছে এইবাৰ। আৰু এইটো মোবাইল আচলতে কেমেৰাৰ কাৰণে বনাইছে। আৰু এইটো 50 MP মেইন ৰিয়েৰ কেমেৰা আৰু প্লাছ 8 MP আৰু 2 MP আল্ট্ৰা ৱাইডৰ কেমেৰাটো 2 MP হয়। আৰু আপোনাৰ ফ্ৰণ্ট কেমেৰাটো হৈছে 16 MP। তো এইকেইটা কেমেৰা। আৰু ডিছপ্লে চাইজটো হৈছে 6.4 ইঞ্চি ফুল HD প্লাছ Amoled Display হয়। আৰু ইয়াৰে কেমেৰাৰ বহুত অপশ্যন আছে, পৰ্ট্ৰেইট মোড, আৰু এইটো মেইন 50 MP YS কেমেৰাটো এইটো প্ৰথমটো, আৰু এইটো 8 MP আৰু এইটো 2 MP, এই তিনিটা কেমেৰা। আৰু ইয়াতে বহুত অপশ্যন আছে, এইবিলাক অলপ দেখুৱাই দিছোঁ। মই বেছি টেকনিকেল লাইনৰ মানুহ নহয় বাৰু, হ'লেও যিখিনি জানো সেইখিনি মই আপোনালোকক জনাইছোঁ। আৰু যিবিলাকে এইটো কেমেৰাৰ কাৰণে মোবাইল ল'ম বুলি ভাবি আছে, এইটো মোবাইল ল'ব পাৰে, মই এইটো মোবাইল ছাজেষ্ট কৰিম। খুব ভাল মোবাইল কেমেৰাৰ কাৰণে। কেমেৰাৰ ফটো মই এইটো ভিডিঅ'ৰ লাষ্টত মই কেইটামান চেম্পল দেখুৱাই দিম, ফটো দুটামান, তো সেইকেইটা ফটো আপোনালোকে চাই ল'ব। আৰু এইটো বেক কভাৰটো মই দেখুৱাই দিছোঁ, দেখুৱাই দিলে কেনেকুৱা লুক দেখা যায় আপোনালোকে একবাৰ চাই লওক, খুব ভাল লুক এটা দেখা যায়। আৰু এইটো বেক কভাৰ খোৱাই কামো নাই আচলতে, ইমান ঠিক নহয়। তো তাৰ কাৰণে বেলেগ এটা বেক কভাৰ লগাব লাগিব। আৰু এইটো ফিংগাৰপ্ৰিণ্ট চেন্সৰটো আপোনাৰ ডিছপ্লেত দিছে এইবাৰ, খুব সোনকালে কাম কৰে, টাচিংটো ভাল। আৰু তো আজিৰ কাৰণে এইটোৱে আছিল মোবাইলৰ এটা আনবক্সিং ভিডিঅ'। তো এইবাৰৰ পৰা ড্ৰয়িঙৰ ভিডিঅ'বিলাক এইটো মোবাইলেৰে বনোৱা হ'ব। তো আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো আজিলৈ আহিছোঁ, টাটা।